মানুহগৰাৰ এগৰাকী ব্যক্তিৰ জীৱন সংগ্ৰামৰ গাথা আনক গঢ় দিবলৈ যোৱা এগৰাকী ব্যক্তিৰ নিজৰ জীৱন সংগ্ৰামো অতি জটিল আৰু কণ্টকময়। তাৰ মাজতো দেখিছে সপোন আৰু সেই সপোনক বাস্তৱায়িত কৰিবলৈ যুঁজ দিছে অহৰহ। কঠোৰ সংগ্ৰামী এই মানুহজনে দেখিছে সফলতাৰ মুখ, বিহগুৰিত গঢ়ি তুলিছে এক সুন্দৰ ক্ৰীড়াৰ পৰিৱেশ, প্ৰতিষ্ঠা কৰিছে খেলুৱৈক ৰাজ্যিক আৰু ৰাষ্ট্ৰীয় পৰ্যায়ত। কোন এগৰাকী ব্যক্তি? চাওক নিৰৱচ্ছিন্ন এই সংগ্ৰামী লোকজনৰ ওপৰত যুগুতোৱা অগ্নিগড় নিউজৰ এই বিশেষ প্ৰতিবেদন। পুহৰ প্ৰচণ্ড শীতকো নেওচি 3 বজাতে পত্নী কন্যাক বিচনাত এৰি বিলৰ পানীত মাছ ধৰাৰ বাবে ডুব মাৰেগৈ মানুহজনে। বছৰটোৰ বেছিভাগ দিনেই পত্নী কন্যাৰ লগত পুৱাৰ চাহ কাপ খোৱা নহয় মানুহজনৰ। এনেদৰেই প্ৰতিদিনে আৰম্ভ হয় মানুহজনৰ জীৱন সংগ্ৰাম। পুৱতি নিশা বিলত মাছ ধৰি সেই মাছ বিক্ৰী কৰি দুপৰীয়া ঘৰ সোমাই নাকে মুখে কেইটামান ভাত খুজি খন্তেক জিৰণি লৈ 2 কিলোমিটাৰ দূৰৈৰ খেলপথাৰলৈ, য'ত তেওঁৰ বাবে ৰৈ থাকে 10ৰ পৰা 18 বছৰৰ এজন খেলুৱৈয়ে। তেওঁলোকক লৈ বিয়লি 3 বজাৰ পৰা মানুহজন খেলপথাৰত আৰম্ভ কৰে ভৱিষ্যতৰ সম্পদ গঢ়াৰ অভিযান। সন্ধ্যা পৰ্যন্ত চলা এই অভিযানৰ পিছত খেলপথাৰৰ পৰা খোজেৰে আহি ঘৰ সোমাইহি মানুহজন। 2017 চনৰ পৰা এইদৰে চলিছে 35ৰ ঊৰ্ধ মানুহজনৰ দৈনন্দিন জীৱন। প্ৰতি নিশাৰ পৰা দুপৰীয়া পৰ্যন্ত মাছ ধৰি ঘৰে ঘৰে বিক্ৰী কৰাৰ ব্যৱসায় আৰু বিয়লি খেলপথাৰত বিনামূলীয়া ক্ৰীড়া প্ৰশিক্ষণ। এনেদৰেই খেলৰ নামত নিজকে সম্পূৰ্ণ উচৰ্গা কৰা মানুহজনৰ নাম মৃদুলমণি দাস। ঘৰ তেজপুৰৰ দাঁতিকাষৰীয়া বিহগুৰি বৰডুবিয়া জেঙৰ চুবুৰী গাঁৱৰ। পেচাত মাছুৱৈ মৃদুলৰ প্ৰথম সপোন হ'ল খেলা। একালত নিজেই আছিল এজন সম্ভাৱনাপূৰ্ণ এথলীট। ৰাজ্যিক পৰ্যায়ত ভালেমান পদক আহৰণ কৰিবলৈ সক্ষম হোৱা মৃদুলে ৰাষ্ট্ৰীয় পৰ্যায়ত উজ্বলি উঠাৰ সপোন দেখিছিল যদিও আৰ্থিক দৈন্যতা হেঙাৰ হৈ থিয় দিলে। কম বয়সতে জীৱন সংগ্ৰামত নামিবলৈ বাধ্য হোৱা মৃদুলে সেই সপোনক বাস্তৱ ৰূপ দিয়াৰ বাবে বাছি ল'লে নিজ কন্যাৰ লগতে সমবয়সীয়া এজন খেলুৱৈক আৰু নিৰহ নিপানীকৈ খেদি গ'ল সেই সপোনক। 2017ৰ পৰা 2019 পৰ্যন্ত বহু পৰিমাণেই সফল হ'ল তেওঁ। মৃদুলৰ প্ৰশিক্ষণৰ প্ৰশিক্ষিত খেলুৱৈয়ে অন্যান্য প্ৰতিযোগিতাৰ লগতেই 2019ত জিলা পৰ্যায়ত শ্ৰেষ্ঠ দলৰ পুৰস্কাৰ পাবলৈ সক্ষম হ'ল। অৱশেষত মাছুৱৈ মৃদুলৰ এই প্ৰয়াসে নতুন মাত্ৰা লাভ কৰিলে 2019ৰ জুলাই মাহৰ পৰা। সেই মাহতেই জন্ম হোৱা বিহগুৰি বাঁহবাৰী আঞ্চলিক ক্ৰীড়া সন্থাই মৃদুলক অৰ্পণ কৰিলে এথলেটিক সম্পাদক আৰু প্ৰশিক্ষকৰ দায়িত্ব। সন্থাৰ কৰ্মকৰ্তাসকলৰ সহযোগিতাত তেতিয়াৰে পৰা বিহগুৰি ষ্টেডিয়ামত আৰম্ভ হ'ল পৰিকল্পিত ৰূপত এথলেটিকৰ নিয়মীয়া প্ৰশিক্ষণ। সন্থাৰ 5গৰাকীকৈ খেলুৱৈয়ে সেই বছৰ আন্তঃজিলা আৰু ৰাজ্যিক স্কুল গেমছত আহৰণ কৰিবলৈ সক্ষম হ'ল 5টাকৈ পদ। 2020ত মাছুৱৈ মৃদুলৰ দ্বাৰা প্ৰশিক্ষিত খেলুৱৈৰ দলে জিলা পৰ্যায়ৰ 26টাকৈ পদক আহৰণ কৰে। ৰাজ্যিক পৰ্যায়তো 4গৰাকী খেলুৱৈয়ে স্বৰ্ণ পদকসহ সুনাম আহৰণ কৰে। শেহতীয়াকৈ মৃদুলৰ সপোনক সাকাৰ ৰূপ দিয়ে 14 অনুৰ্ধৰ এগৰাকী খেলুৱৈ ৰিমজিম শইকীয়াই। 10 বছৰ বয়সৰ পৰা মৃদুলৰ হাত ধৰি আগবঢ়া ৰিমজিমে অসম দলক প্ৰতিনিধিত্ব কৰি যোৱা 6 ফেব্ৰুৱাৰীৰ পৰা অনুষ্ঠিত হোৱা জুনিয়ৰ ৰাষ্ট্ৰীয় এথলেটিক্সত অংশ লোৱাৰ বাবে নিৰ্বাচিত হয় আৰু যোৱা 10 ফেব্ৰুৱাৰীত অনুষ্ঠিত হোৱা 600 মিটাৰ দৌৰ প্ৰতিযোগিতাৰ ৰিমজিমে ব্ৰঞ্জৰ পদক আহৰণ কৰি ৰাজ্যখনলৈ গৌৰৱ কঢ়িয়াই আনে। কেৱল এই নহয়, ইয়াৰ মাজতে যোৱা 4-5 ফেব্ৰুৱাৰীত ডিফুত অনুষ্ঠিত হোৱা মাষ্টাৰ্ছ গেম এছ'চিয়েশ্যনৰ ৰাজ্যিক প্ৰতিযোগিতাত জিলা দলক প্ৰতিনিধিত্ব কৰি মৃদুলে নিজেও 3টাকৈ স্বৰ্ণ পদক আহৰণ কৰিবলৈ সক্ষম হয়। মৃদুলে গঢ় দিয়া ৰিমজিমে কি কয় শুনক। নমস্কাৰ, মোৰ নাম শ্ৰী ৰিমজিম শইকীয়া। প্ৰথম মই স্কুল টুৰ্ণামেণ্ট খেলিছিলোঁ, মই আৰম্ভ কৰিছিলোঁ আৰু 18 চনৰ মই জিলা প্ৰতিযোগিতাত খেলিছিলোঁ, 3টা ৰূপৰ পদক পাইছিলোঁ। মোৰ ঘৰৰ মানুহেও বহুত ছাপোৰ্ট কৰিছিলে আৰু ছাৰহঁতো আছে, মৃদুল ছাৰ, কাছিম ছাৰ, প্ৰমোদ ছাৰ, অঞ্জন ছাৰ, এনেকৈ চব আছিলেই, বহুত উৎসাহ দিছিলে আৰু মই খেল বহুত ভাল পাওঁ। অসুবিধা নাছিলে ইমান, তেওঁ ধৰ জোতাযোৰ নাছিলে তেতিয়া অলপ অসুবিধা হৈছিলে। সহায়টো ইমান পোৱা নাছিলোঁ, তেওঁ সহায় যিমান পাৰে কৰিছিলে ছাৰহঁতেও। শ্ৰী মৃদুলমণি দাস, মই মাছ ব্যৱসায় কৰোঁ। মাছটো মই চুলুঙৰ পৰা কিনি আনো, কিনি আনি বাগানত গাঁৱে গাঁৱে বেচোঁগৈ, তাৰপিছত আহি তাতে ষ্টুডিয়ামত পোৱালি তাৰপিছত দেখাওঁ আৰু আহি। ইয়াৰ লগত মানে মই ক্লাছ 5ত বিহগুৰি হাই ছেকেণ্ডেৰীত পঢ়িছিলোঁ, তাৰ পঢ়োঁতে তাৰপিছত গেম হৈছিলে তাতে, আমাৰ কমলা দাস ছাৰ আছিলে, তেখেতে অলপ দেখাই কৰি দিলে, মোৰ তাত গেম ভাল হোৱা দেখি মোক পলফিল্ড লৈ গ'ল। তাৰ পলফিল্ডত আৰু উন্নতমানৰ হোৱা দেখি মই ষ্টেট খেলিবলৈ সক্ষম হৈছোঁ আৰু বাহিৰত খেলিছোঁ, মেডেলো পাইছোঁ, মই ষ্টেট মেডেলত 4-5টা মেডেল পাইছোঁ, নেশ্যনেল টাইল দিছিলোঁ। তো নেশ্যনেল ৰিজাল্টটো মই আজিলৈকে গম নাপালোঁ, পাছ হ'লোঁ নে ফেইল হ'লোঁ, আজি পৰ্যন্ত গম নাপালোঁ বাৰু।
খেলা ধুলার মাজতে মই এৰি দিছিলোঁ ব্যৱসায়ৰ কাৰণে, তাৰপিছত প্লেটফৰ্ম পোৱা নাছিলোঁ। তাৰপিছত আকৌ এনেকৈ ল'ৰা ছোৱালীখিনি ফিল্ডত যেতিয়া লগ পালোঁ, মই নিজেই অলপ এক্সাৰচাইজ কৰিব যাওঁ আৰু মই অকল এইটোতেই নহয়, ফুটবলো খেলোঁ, কাৰাটেও খেলোঁ, এনেকুৱাটো চব খেলোঁ। তাৰ ল'ৰা ছোৱালীখিনি লগ পাই তাতে মই সিহঁতৰ লগতে প্ৰেক্টিচ কৰি থাকোঁ, তাৰ ল'ৰা ছোৱালীকো দেখুৱাওঁ অকণ অকণ। নাই নাই, মই কাৰোৰ পৰা একো সহায় পোৱা নাই, অকল আমাৰ বিহুগুৰি বাঁহবাৰী আঞ্চলিক ক্ৰীড়া সন্থাৰ গোটেইখিনি সদস্যই অলপ সহায় কৰিছে, অলপ মানে প্ৰায় সহায় কৰিছে, তেওঁলোকৰ সহায়তে এইখিনি হ'বলৈ সক্ষম হৈছে। পৰিয়ালবৰ্গ সহায় মানে আৰ্থিকভাৱে নাই পোৱা, এনেই যথেষ্ট এনেই বেলেগ মানসিকভাৱে বহুত সহায় পাইছে। মোৰ মিছেছ আছে, মোৰ মিছেছে যথেষ্ট সহায় কৰিছে, দেউতাও আছে, দেউতাও সহায় কৰে আৰু লগৰ গোটেইখিনিও অলপ হেল্প কৰে। তাইক প্ৰশিক্ষণ দিনে প্ৰায় তিনি বছৰ তাই প্ৰথম ডিষ্ট্ৰিক্ট খেলিছে, ডিষ্ট্ৰিক্টত তাই 3টা গ'ল্ড মেডেল পাইছে। তাৰপিছত ষ্টেট ছিলেকশ্যন হ'ল হেৰিয়াত ওদালগুৰিত, তেওঁ বয়স কম আছিল দেখি তেওঁক তাত খেলিব নিদিলে, তেওঁ তাৰপৰা ঘূৰি আহিলে। তাৰপৰা নেক্সট স্কুল গেমছ হৈছিলে গুৱাহাটী সৰু সজাত, তাই বিশেষভাৱে প্ৰথম পজিশ্যনতে আছিলে, অকণমান কিবা বিজুতিৰ কাৰণে তাই পৰি যোৱাৰ পিছত তেওঁ মেডেল পাবলৈ সক্ষম নহ'ল, কিন্তু তাতে চবেই ভাল হৈছে বুলি তাইক কৈছে। তেওঁ নেক্সট গৈ পেলাই এনেকৈ 4-5টা মেডেল পাইছে, পাই লৈ ইজুন খেলিছে, ইজুনত 3rd পজিশ্যন পাইছে, তো এতিয়া নেশ্যনেল খেলিছে, আপোনালোকে গম পাইছে, নেশ্যনেলত এতিয়া 3rd পজিশ্যন পায়, আমাৰ অসমবাসীক ভাল উপহাৰ দিছে। বহুত সুখী, মই সুখী, বহুত সুখী, অকল সুখী নহয় বহুত সুখী। আমি মৃদুলমণি দাসৰ জীৱন সংগ্ৰামৰ সাৰ্থকতা কামনা কৰিলোঁ। ৰাজীৱ কলিতাৰ ৰিপৰ্ট, অগ্নিগড় নিউজ।